ডিয়ার স্টুডেন্টস অ্যান্ড ফ্রেন্ডস ওয়েলকাম ব্যাক টু এডুকারসাম আমি ইতিমধ্যে ইম্পারেটিভ সেন্টেন্সর বিষয়ে প্রায় জানো ইম্পরেটিভ সেন্টেন্সবিলাকত আদেশ দিয়া বোঝায় যিনি গো দেয়ার কামহিয়ার স্ট্যান্ড আপ অনুৰোধ কৰা বুজাব পাৰে যেনেকুৱা প্লিজ কাম হিয়াৰ প্লিজ চিঙে চং এডভাইচ দিয়া বুজাব পাৰে যেনেকুৱা অবে ইয়ৰ পেৰেণ্টছ ষ্টাডি ৱেল এনেকুৱা চেণ্টেন্সবিলাকক সাধাৰণতে ইম্পেৰেটিভ চেণ্টেঞ্চ বুলি কোৱা হয় আমি এইখিনি ইতিমধ্যে জানো কিন্তু আজি এই ভিডিঅ'টোত এনেকুৱা কিছুমান ইমপেৰেটিভ চেণ্টেঞ্চৰ বিষয়ে আলোচনা কৰিম যিবিলাক ইম্পেৰেটিভ চেণ্টেঞ্চ আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰি কিছুমান চেণ্টেঞ্চ ক'ব লগা হয় যেনেকুৱা কাম কৰি পইচা বিচৰা কাম কৰি উপাৰ্জন কৰা বেলি উঠাৰ আগতেই উঠিবা টকা লৈ বজাৰলৈ যোৱা ঐ ল'ৰা মিছা কোৱা বন্ধ কৰ ইত্যাদি চেণ্টেঞ্চবোৰ আমি ইংৰাজীত কেনেকৈ ক'ম সেই বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ চেষ্টা কৰিম লগতে তোমালোকর কারণে শেষত এটা প্রশ্ন করে দিম তোমালকে প্ৰশ্নটোৰ উত্তৰটো দিবলৈ চেষ্টা করি আহসন আমি এইবোৰ বোর ইম্পরেটিভ সেন্টেন্স কেনেকৈ লিখিব পাৰো প্রথম ছোয়া ইম্পরেটিভ সেন্টেন্স কিছুমান আছে জিবলাক সেন্টেন্সত এটা কামৰ পিছত আন এটা কাম সংগঠিত হয় সেন্টেন্স কাম কৰি পয়সা বিচরা এই সেন্টেসটু ছোয়া কাম আগত করব তারপর পয়সা লাগিব এই সেন্টেসটে এইটুকিয়ে নিশ্চয় বুঝাইছে এনেকা সেন্টেন্স আমি দৈনন্দিন জীবনত প্রায় কই থাকু আমার কবলগা হয় এই সেন্টেসট এটা কামর পিছত আন এটা কাম সম্পাদিত হয়েছে এই সেন্টেসবাক আমি ভার্ব ওয়ান প্লাস অবজেক্ট প্লাস আফটার প্লাস ভার্ব ওয়ান প্লাস জি এই ফর্ম আমি সেন্টিসবিল লিখে লাগিব যেনেকুৱা কাম কৰি পয়সা বিচরা আস্ক মানি আফটার ডইং ওয়ার্ক কাম করি পইচা বিচৰা ছেকেণ্ড চেণ্টেন্স মোৰ লগত লগ কৰি বজাৰলৈ যোৱা অৰ্থাৎ আগত লগ কৰিব লাগিব তাৰপিছত বজাৰলৈ যাব লাগিব দুটা কাম একেলগে এটা চেণ্টেন্সত সম্পাদিত হৈছে এনেকুৱা যদি হয় তেতিয়াহ'লে আমি কি কৰিম গ' টু মাৰ্কেট আফটাৰ মিটিং মে' নেক্সট চেণ্টেন্স ভাত খাই স্কুললৈ যোৱা আগত তেতিয়াহ'লে ভাত খাব লাগিব তাৰপিছত স্কুললৈ যাবলৈ কৈছে গতিকে এই চেণ্টেঞ্চটো যদি আমি ইংৰাজীত ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব গ' টু স্কুল আফ্টাৰ ইটিং ৰাইচ অৰ গ' টু স্কুল আফটাৰ ফুডিং তাৰপিছত প্ৰমাণ কৰি সঁচা কথাটো কোৱা এই চেণ্টেঞ্চটোত আমি আগত প্ৰমাণ কৰিব লাগিব তাৰপিছত সেই কথাটো সঁচা নিমিছা আমি ক'ব লাগিব গতিকে কাম দুটা আছে এটাৰ পিছত আনটো সম্পাদিত হ'ব সেইটো ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰিলে হ'ব স্পিক দ্য ট্ৰুথ আফটাৰ প্ৰভিং দ্য মেটাৰ নেক্সট চেণ্টেঞ্চ স্কুলত গৈ ছাৰক কথাটো কবা যে এই চেণ্টেঞ্চটোতো এটা কামৰ পিছত আন এটা কাম হৈছে আৰু চেণ্টেঞ্চটো ইম্পেৰেটিভ চেণ্টেঞ্চ গতিকে আমি যদি এইটো ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে উপৰোক্ত হৰ্মত যদি আমি চেণ্টেঞ্চটো লিখোঁ তেতিয়াহ'লে হ'ব টেল দ্য মেটাৰ টু ইয়ৰ টিচাৰ আফটাৰ গয়িং টু স্কুল স্কুলত গৈ ছাৰক তোমাৰ কথাটো ক'বা নেক্সট অহা এটা কামৰ ওপৰত নিৰ্ভৰ কৰি আন এটা কাম যদিও সম্পাদিত হয় তথাপি আমি ইম্পেৰেটিভ চেণ্টেন্স ব্যৱহাৰ কৰি সেই চেণ্টেন্সবিলাক ক'ব পাৰি যেনেকুৱা এটা চেণ্টেন্স কাম কৰি পইচা উপাৰ্জন কৰা অৰ্থাৎ কাম কৰি কৰি পইচা উপাৰ্জন কৰা এনেই বহি থাকিলে পইচা উপাৰ্জন নহ'ব কাম কৰাৰ ওপৰত পইচা উপাৰ্জন কৰাটো নিৰ্ভৰ কৰিছিল অৰ্থাৎ এটা চেণ্টেন্সৰ ওপৰত আন টো চেণ্টেন্স ডিপেণ্ডিং এনেকুৱা চেণ্টেন্সবিলাক যদি আমি ইংৰাজীলৈ লিখিবলৈ যাওঁ তেতিয়া আমি প্ৰথমতে ভাৰ ওৱান যিহেতু ইমপেৰেটিভ চেণ্টেন্সত আমি ভাৰ দি চেণ্টেঞ্চ এটা আৰম্ভ কৰিব লাগে তাৰপিছত আমি অবজেক্ট লিখিব লাগিব তাৰপিছত বাই তাৰপিছত ভি ৱান আৰু আই এন জি ব্যৱহাৰ কৰি আমি চেণ্টেন্সবিলাক লিখিম এই ফৰ্ম মতে যদি আমি কাম কৰি পইচা উপাৰ্জন কৰা এই চেণ্টেঞ্চটো লিখোঁ বা ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব আৰ্ণ মানি বাই ডুইং ৱৰ্ক কাম কৰি পইচা উপাৰ্জন কৰা নেক্সট চেণ্টেঞ্চ মন্ত্ৰীক তোষামত কৰি চাকৰিটো লোৱা চেণ্টেঞ্চটো চোৱা মন্ত্ৰীজনক তামত কৰি চাকৰিটো ল'বলৈ কৈছে গতিকে তচামোদ কৰাৰ ওপৰত চাকৰিটো নিৰ্ভৰ কৰিব এনেকুৱা বুজাইছে যদি এনেকুৱা বুজাই তেতিয়াহ'লে আমি চেণ্টেঞ্চটো উপৰোপ্ত ফৰ্মত লিখিব পাৰি সেইমতে এইটো যদি ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব গেট দ্য জব বাই ফ্লাডাৰিং দ্য মিনিষ্টাৰ নেক্সট চেণ্টেন্স পইচা উপাৰ্জন কৰি গাড়ী কিনাচোন হয়তো তুমি কাৰোবাক কৈ আছা পয়সা উপার্জন করি গাড়ি কিনা অর্থাৎ এই সেন্টেন্সটি বুঝাইছে যে তুমি পয়সা নিজে কামাই পেলাই গাড়িটু কিনাচুন এনেকা বুঝাইছে গতিকে এই সেন্টেন্সটা যদি উপরোক্ত ফর্মত আমি ইংরাজি লোক ট্রান্সলেশন তেতিয়া তালে হব বাই এ কার বাই আর্নিং মানি নেক্সট সেন্টেন্স ভালকৈ পড়ি ভাল ফলাফল করা এনেকুৱা এটা কামৰ ওপৰত আন এটা কাম নিৰ্ভৰ কৰিহে সম্পাদিত হয় তেনেকুৱা বুজালে আমি বাই ব্যৱহাৰ কৰিব লাগে আৰু সেইমতে ওপৰৰ ফৰ্মত যদি আমি চেণ্টেঞ্চটো লিখোঁ তেতিয়াহ'লে হ'ব গেট এ গুড ৰিজাল্ট বাই ৰিডিং অইল ভালকৈ পঢ়ি ভাল ৰেজাল্ট কৰা নেক্সট চেণ্টেন্স সঁচা কথা কৈ সুনাম অৰ্জন কৰা একেদৰে আমি চেণ্টেঞ্চটো ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰিব পাৰোঁ আৰন ৰেপুটেশ্যন সুনাম অৰ্জন কৰা বাই টেলিং দ্য ট্ৰুথ সঁচা কথা কৈ এটা কামৰ লগত যদি আন এটা কাম একেলগে সম্পাদিত হয় তেতিয়াহ'লে সেই চেণ্টেঞ্চবোৰ আমি যেতিয়া ইম্পেৰেটিভ চেণ্টেন্সত লিখিবলৈ যাম বা আমি ক'বলৈ যাম তেতিয়া আমি সেই চেণ্টেছবিলাক ভাৰ্ব ওৱান প্লাছ অবজেক্ট প্লাছ আকৌ ভাৰ্ব ওৱান প্লাছ আই এন জি প্লাছ অবজেক্ট এই ফৰ্মত লিখিব লাগে যেনেকুৱা টকা লৈ বজাৰলৈ যোৱা এই চেণ্টেঞ্চটো যদি আমি ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰিবলৈ যাওঁ এই ফৰ্ম মতে তেতিয়াহ'লে হ'ব গ' টু মাৰ্কেট বজাৰলৈ যোৱা টেকিং দ্য মানি পইচা লৈ নেক্সট চেণ্টেঞ্চ চোৱাচোন টিফিন লৈ স্কুললৈ যাবা কিন্তু তুমি টিফিনটো স্কুললৈ যাওঁতে কোৰিয়াই লৈ যাব লাগিব এনেকুৱা যদি বুজাই তেতিয়াহ'লে দুটা কাম চেণ্টেঞ্চটোত একেলগে সম্পাদিত হ'ব এনেকুৱা বুজাইছে গতিকে আমি এই চেণ্টেঞ্চটো যদি উপৰোক্ত ফৰ্মত ট্ৰাঞ্চলেশ্যন কৰিবলৈ যাওঁ তেতিয়াহ'লে হ'ব গ' টু স্কুল কেৰিং টিফিন নেক্সট চেণ্টেঞ্চ টিভি চাই চাই খাই থাকা তুমি হয়তো খাই আছা আর খাই থাকোতে তোমার কোনোবাই কলে টিভি সাই চাই খাই থাকা সেন্টেন্স আমি সাধারণত কৈ থাকু কিন্তু আমি ইংরাজি লোতে আমার অলপ টান হয় এই সেন্টেন্সটি যদি উপরোক্ত ফর্মত আমি লিখু হলে হব ফুড ওয়াশিং অন দা টিভি টিভি সাই সাই খাই থাকা তারপর চা সাবুনটা লই হাতটো পরিষ্কার করা ইয়াত দুটা কাম কিন্তু একেলগে হ'ব চাবোন হাতত ল'ব আৰু হাতটো পৰিষ্কাৰ কৰিব দুটা কাম একেলগে হৈ আছে এটাৰ পিছত কিন্তু আনটো হোৱা নাই এনেকুৱা বুজাইছে এই চেণ্টেঞ্চটো আমি যদি ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব ক্লিন ইয়ৰ হেণ্ড টেকিং দ্য চপ নেক্সট চেণ্টেন্স ছুইচটো দি আঁতৰি যোৱা অৰ্থাৎ লাইটৰ ছুইচটো দি পেলাই তুমি ইয়াৰ পৰা আঁতৰি যোৱা তাত দুটা কাম একেলগে সম্পাদিত হ'ব এনেকুৱা বুজাইছে আৰু উপৰোক্ত ফৰ্মুৱাতে যদি এই চেণ্টেঞ্চটো আমি ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব গোৱে ছুইচিং দ্য লাইট নেক্সট চেণ্টেঞ্চটো চোৱা বেগ টু থৈ স্কুললৈ নাযাওঁ বেগ থৈ তুমি স্কুললৈ নাযাবা বেগ লৈহে স্কুললৈ যাবা এই চেণ্টেছটো এনেকুৱা বুজাইছে চেণ্টেঞ্চটো নিগেটিভ চেণ্টেঞ্চ যদি উপৰোক্ত চেণ্টেঞ্চবিলাক আমি নিগেটিভ কৰিব লাগে তেতিয়াহ'লে এই চেণ্টেন্সবিলাকৰ আগত কেৱল ডণ্ট কথাটো লগাই দিলেই চেণ্টেঞ্চবিলাক নিগেটিভ চেণ্টেঞ্চ হৈ যাব এই চেণ্টেঞ্চটো যেনেকুৱা নিগেটিভ এটা মই দেখুৱাই দিছোঁ বেগটো থৈ স্কুললৈ নাযাবা এই চেণ্টেঞ্চটো যদি উপৰোক্ত ফৰ্মতে আমি ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব ডণ্ট ক' স্কুল লিভিং দ্য বেগ তাৰপিছত কোনো সময়ৰ আগতে যদি আন এটা কাম সম্পাদিত হয় নিৰ্দিষ্ট সময় এটা উল্লেখ কৰা থাকিব উল্লেখ কৰা নিৰ্দিষ্ট সময়ৰ আগতে যদি কামটো কৰিবলৈ কোৱা হয় তেতিয়াহ'লে আমি চেণ্টেঞ্চবিলাক কেনেকৈ লিখিম এইবিলাকক কোৱা হয় একশ্যন বিফৰ টাইম কোনো সময়ৰ আগতে আন এটা কাম সম্পাদিত হ'ব যেনেকুৱা এটা চেণ্টেঞ্চ বেলি উঠাৰ আগতে উঠিবা বেলি উঠাৰ আগতেই উঠিব দিছে এতিয়া এইটো নিৰ্দিষ্ট কৰি তোমাক দিছে যে বেলি উঠাৰ আগতে তুমি উঠিব লাগিব এনেকুৱা চেণ্টেঞ্চবিলাক যদি আমি ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰিবলৈ যাওঁ তেতিয়াহ'লে যি ফৰ্মত লিখিব লাগিব সেই ফৰ্মটো হ'ল প্ৰথমতে ভাৰ তাৰপিছত অবজেক্ট তাৰপিছত বিফ'ৰ আৰু যি টাইমটো উল্লেখ থাকিব তাৰপিছত আমি সেই টাইমটো উল্লেখ কৰিব লাগিব যেনেকৈ বেলি উঠাৰ আগতে উঠিবা এই চেণ্টেচটো যদি আমি ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰোঁ এই ফৰ্মতে তেতিয়াহ'লে হ'ব গেট আপ বিফ'ৰ দ্য ছানৰাইচ পাঁচ বজাৰ আগতে এই ষ্টেচনত উপস্থিত হ'বা নিৰ্দিষ্ট সময় এটা দিছে পাঁচ বজা আৰু নিৰ্দিষ্ট সময় পাঁচ বজাৰ আগতে এই ষ্টেচনত উপস্থিত হ'বলৈ কৈছে এই চেণ্টেচটো যদি আমি ইংৰাজীলৈ ট্ৰাঞ্চলেচন কৰোঁ তেতিয়াহ'লে হ'ব ৰিচ দ্য ষ্টেশ্যন বিফৰ ফাইভ পি এম আমি প্ৰথমতে ভাৰ লিখিছোঁ তাৰপিছত অবজেক্ট লিখিছোঁ তাৰপিছত বিফৰ আৰু তাৰপিছত টাইমটো উল্লেখ কৰিছোঁ নেক্সট চেণ্টেছ হ'ব ভাত খোৱাৰ আগত ঔষধ খাবা এনেকুৱা চেণ্টেঞ্চ আমি সদায় কৈ থাকিব লাগে ভাত খোৱাৰ আগতে ঔষধ খাবা ভাত খোৱাৰ পিছত ঔষধ খাবা এনেকুৱা চেণ্টেন্স আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ কৰি থাকিবই লাগে উপৰোক্ত ফৰ্মত যদি এই চেণ্টেন্সটো আমি ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব টেক মেডিচিন বিফ'ৰ ইটিং ৰাইচ ভাত খোৱাৰ আগতেই ঔষধ খাবা ইটিং ৰাইচৰ ঠাইত আমি ফুডিং কথাটোও লিখিব পাৰোঁ অৰ্থাৎ টেক মেডিচিন বিফ'ৰ ফুডিং নেক্সট চেণ্টেন্স ঘৰলৈ যোৱাৰ আগত মোৰ লগত লগ কৰিবা তুমিতো ঘৰলৈ যাবা আৰু যোৱাৰ আগত কিন্তু মোক লগ কৰি যাবা চেণ্টেঞ্চটো এনেকুৱা কথা বুজাইছে এনেকুৱা যদি বুজায় তেতিয়াহ'লে উপৰোপ্ত ফৰ্মত আমি এই চেণ্টেঞ্চটো ট্ৰাঞ্চলেশ্যন কৰিব পাৰোঁ আৰু যদি সেইমতে আমি ট্ৰাঞ্চলেশ্যন কৰোঁ তেতিয়াহ'লে হ'ব মিট মি বিফৰ গোৱিং হোম তুমি ঘৰলৈ যোৱাৰ আগত মোৰ লগত লগ কৰিবা নেক্সট চেণ্টেঞ্চ ক'ৰবাত যোৱাৰ আগত মোক সুধিহে যাবা এনেকুৱা যদি বুজায় তেতিয়াহ'লে আমি সেই চেণ্টেঞ্চটোত বিফ'ৰ ইউজ কৰিব লাগে এই চেণ্টেঞ্চটো ইংৰাজীলৈ ট্ৰাঞ্চলেশ্যন কৰিলে উপৰো ফৰ্মত হ'ব আস্ক মি বিফৰ গোৱিং এনিৱেয়াৰ নেক্সট চেণ্টেঞ্চ পঢ়িবলৈ বহাৰ আগত ফ্ৰেছ হ'বা অৰ্থাৎ তুমি যেতিয়া পঢ়িবলৈ বহিবা তাৰ আগত তুমি ফ্ৰেছ হৈ আহিবা ফ্ৰেছ হৈ আহি পেলাই তুমি পঢ়িবলৈ বহিবা এনেকুৱা কথা বুজাইছে যদি এনেকুৱা কথা বুজায় তেতিয়াহ'লে উপৰোক্ত ফৰ্মতে আমি চেণ্টেঞ্চটো ট্ৰাঞ্চলেশ্যন কৰিব পাৰোঁ ইংৰাজী শিকা বন্ধ নকৰিবা বাখৰ বন্ধ কৰা ঐ লৰা মিছা কোৱা বন্ধ কৰ সঁচা কথা কোৱা আৰম্ভ কৰা দুখীয়াক সহায় কৰিবলৈ আৰম্ভ কৰা এনেকুৱা চেণ্টেঞ্চ বৰ্তমানে ইংৰাজীলৈ কেনেকৈ ক'বা এনেকুৱা চেণ্টেঞ্চবিলাক যেতিয়া আমি ইংৰাজীলৈ ক'বলৈ যাম তেতিয়া আমি প্ৰথমতে কিপ এ ষ্টপ এ ষ্টাৰ্ট এনেকুৱা ভাৰবিলাক আমি প্ৰথমতে লিখিব লাগে তাৰপিছত ভাৰ্বৰ লগত আই এন জি যোগ কৰি আমি প্লাস অবজেক্ট করব লাগে এই ফর্মত আমি সেন্টেসবাক ট্রান্সলেশন করব লাগে সেইমতে সদায় চেষ্টা করে থাকা এই সেন্টেসটা যদি আমি ট্রান্সলেশন করলে যাও তো আমি কি লিখিম সদায় চেষ্টা করে থাকা কিপ এস্ট্রাইভিং কন্টিনিউলি ইউ কিপ এস্ট্রাইভিং কন্টিনিউয়াশলি আমি লিখব কিন্তু আমি ইম্পারেটিভ সেন্টেন্সত ইউ লিখার প্রয়োজন নাই আমি বোধ করো কারণ ইউটিউব হার্বর আগত হিডেন থাকি বলে আমি জানোই নেক্সট সেন্টেস্তু চা সঁচা কথা কই থাকাচোন আমি যদি ইংরাজি ইংরাজ ট্রান্সলেশন করো তো হব কিপ টেলিং দ্য ট্রুথ তারপর ইংরাজি শিকা বন্ধ নকরবা ডোন্ট স্টপ লার্নিং ইংলিশ ইংরাজি শিকা বন্ধ নকরিবা নেক্সট সেন্টেন্স চিঁহর বাখর বন্ধ করা এষ্ট'ভ মেকিং নইজ নেক্সট চেণ্টেন্স ঐ ল'ৰা মিছা কোৱা বন্ধ কৰ হয়তো তুমি কাৰোবাক কিবা কৈ আছা আৰু এজন ল'ৰাই খুব মিছা কথা কৈ আছা তুমি গম পাই আছা যে ল'ৰাজনে মিছা কথা কৈ আছে তেতিয়া তুমি কি ক'বা যে ঐ ল'ৰা মিছা কথা বন্ধ কৰ এনেকুৱা যদি তুমি ক'বলৈ যোৱা তেতিয়াহ'লে কেনেকৈ ক'বা ইউ বয় এষ্টিং লাইচ ঐ ল'ৰা মিছা কোৱা বন্ধ কৰ নেক্সট চেণ্টেন্স সঁচা কথা কোৱা আৰম্ভ কৰা এষ্টাৰ্ট টেলিং দ্য ট্ৰুথ কেনেকৈ ক'ব লাগিব তাৰপিছত দুখীয়াক সহায় কৰিবলৈ আৰম্ভ কৰা দাদা তুমি ইমান দিন দুখীয়াক সহায় কৰা নাই এতিয়াই তোমাক কোনোবাই কৈছে এতিয়া দুখীয়াক সহায় কৰিবলৈ আৰম্ভ কৰা আগৰ দিন পাহৰি যোৱা এনেকৈ যদি কোনোবাই কয় তেতিয়াহ'লে তুমি চেণ্টেছটো কেনেকৈ লিখিবা প্ৰথমতে আহা ষ্টাৰ্ট হেল্পিং দ্য পোৱাৰ ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত আলোচনা ইমানখিনিয়েই আজিৰ এই ভিডিঅ'টো সমাপ্ত কৰাৰ আগত মই তোমালোকক এটা অসমীয়া চেণ্টেন্স লিখ দিছোঁ যি অসমীয়া চেণ্টেছটোত ইংৰাজী ট্ৰাঞ্চলেশ্যন মোক তোমালোকে কমেণ্ট বক্সত জনাবা নিশ্চয় আশা কৰোঁ তোমালোকে চেষ্টা কৰিবা কুৱেশ্যনটো হ'ল খানা খাই শুবলৈ যাবা ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ যদি তোমালোকৰ কোনোবাই এই চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলাইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক পোনে পেনে তোমাৰ ওচৰত নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লেগে পাই যা ধন্যবাদ জয় আই অহম